What's up, LND's viewers? It's been a long time. Ako gap lagi koisse. So lobby moi asu. Oh, mane roomot moi asu spectator ot. Aru mur bhai ti asse aji. So LND Max Steel or LND Nephilim asu. Aru aji split screen features. Apur lagke bhal ke observe kori ko paribo. Boriya full sound ot high quality HD. Everything is HD. Everything is high quality. Aru gorme bohot bhai ke phali di se. Aru lagote ei client ot thoka hokolu भाईटी तथा तो भाईटर भंटीले सकुके हेपी रक्षाबंधन बिकज यू नेशनल फ्रेंडशिप डे दिना रिलीज हम लगे बट इतना चहुक देखा आसो मोर रिसोर्स पेक आसने चहुर ड्रेस आसफाले नंगा पुंगा हो सब बिकज तक रिसोर्स पेक ना सो दूटा नेदेखाले हम देखा लैस बिकज इार पिछर फाइट जी आस सब देखा लगे धाराधारिके सो डमिनेटर आज टक्सिक आसे तो इतना आम क्लेनर मेम्बर हो गल सो भाल लगे क्लेन बड़ा हो रहा है बच्चा बड़ा हो रहा है बहुत बड़ा हो रहा है सो सकोरे आगत करजोरे मोर प्रथम क्षमा प्रार्थना बिकज आपनलोकर प्रेम देखी आम सचाक आप्लुत आजिकाली आम ऊर भिडिओ रिक्वेस्ट आरी से दादा भिडिओ तो सोकाले अहा ना क्यों ना क्यों सो सेकारे अलग दुखो लगे जो आपनलोकर एक्सपेक्टेशन आम थियो होरा ना ओके सो हे एक्सपेक्टेशन थियो अप्राण चेस्ा करम जो शनिवार मेच तो किसान टेक्निकल फल्टर कारण आम दो स्पेक्टेटरे ऊल् गलो मैं इतना कारो ऊपर भूल जाचिब नजाँ सो सीटे कब लगे सो आम बैचान्स ऊल् गलो सो एन से शुक्रबार एरेंगल मेट्स लेट्स गेट रेड दिस अप और इतना घटना बहुत भयंकर हम बिकज मैं इतना किसान बढ़िया बढ़िया एने इंटेन्स मुमेंट देखा जीवर आजिले अपने पबजी मेट्स देखा ना बहुत जगत बहुत मुमेन्ट सेम मेट्स सेम लोकेशन सेम प्लेस But the things are getting roughed up. Squad number 1724. इधर नामी कुछ से बारो असे एक असे दुई असे. सब लाइन और नामी कुछ से सोडी के तलाफ़ वाले वैनम सेम होता देखा है सु. So squad number 24 और 3 एक अलग नामी कुछ से जॉर्ज पुलट कंटेनर और उस और नामी भोजन लगी से. So अरे फले झारकी फले है कि समर squad number 12, 1 और तमर LND 2 असे LND originals. LND originals और LND duplicates तो हमारे असे. I mean LND rising. इफाले एंग्री बर्ड्स पैराशूट खोल खाई गई और सीफाले ड्रोन शॉट लैस मैं तलत माय गॉड गाइस व्हाई द टेम्परेचर इज सो मच इंक्रीजिंग अवश्य गरम तो बाहिबो लगे बिकज कैसे कोरोना एगेन्स्ट गरमे काम दिए बोली सो किमान काम दिए नजानो टी डब्ल्यू टॉक्सिकर लैग मारि से मोर लैगो हम पे तो बर्तमान लेकिन सब स्क्वाड नामी थका ना जैसे सम्पूर्ण स्क्वाड नमा हो जा भल लोकेशन गई मोर स्प्लिट स्क्रीन तो रख लगे जैसे दो स्क्रीन एक्शन आपलोक एक देखी थे और इतना मोरे दो स्क्रीन रेकर्डिंग फुल्ली साउंड आसे सो आप फुल धराधर शुनी एस आर के दिस इज वन अफ द ओ पी स्क्वाड आई हेव एवर सीन फ्रम द लास्ट फ्यू मेचेज डमिनेटर हटो आसे और तलत एट स्क्वाडे रही गल समी रिडीम जीत आज पचिंकित पचिंकित एक्चुअल टोटल तीन स्क्वाड आसे सो तीन नक्सी सो चार आसेकार मैं पचिंकित देखा तो प्रयोजन हो गल सो डमिनेटर जीत इने सो अलग स्क्रीन तो डाँगर कर देखा गुवाहाटी मोहन आसे वुल्फ हेम वुल्फ हिमन एक्स आसे समीर रिडीम नीतु शिल निकटू तो आसे ही थके स्क्वाड नम्बर सेवेन्टीन और एजन आई थिंक सेवेन्टीन इज सोलो किकेश अंकुल यस किकेश अंकुल इज सोलो और वुल्फ हिमन एक्स इतर गुवाहाटी मोहन आसे लौकी निकलास आसे और टेकिलहतर किल स्टार्ट हो गए और कौत किल स्टार्ट हल जानू लगालग विचारे दूटा दुन मेच मेपत विचरा स्टार्ट करज आज कल रेड भाइब्रेशन अहार आगते इतर फाइट शेष हो जाए और बहुते कमप्लेन दिए स्टार्ट कर फाइट देखा तलफाले भाइब्रेशन आज सो टीम हिरण हतर दूजने सेम टाइम देखा बट नो प्रब्लेम बढ़िया भेरी गुड स्क्वाड नम्बर एट्टीन साफा हम जेन लगे सो स्क्वाड नम्बर एट्टीन एक सूचरी आसे स्क्वाड नम्बर एट्टीन क्रेट हो गल इतना साफा और एफाले फाइट हो तलफाले वेनम स्क्वाडरों फाइट हो वेनम स्क्वाडरों फाइट हो चकुद स्क्वाड नम्बर ट्वेंटी फोर वर्सेस स्क्वाड नम्बर थ्री हो स्क्वाड नम्बर ट्वेंटी वन वर्सेस ओ माय गॉड स्क्वाड नम्बर ट्वेंटी वन ओपी बोल्ड पब्लिक साफा कर दिले टीम हिरण साफा कर दिले और इफाले स्क्वाड नम्बर थ्री फाइट हो बर्तमान हार्ड रसेल हतर फाइट हो आई थिंक वेनम स्क्वाडर येस और इतना वेनम स्क्वाडरों सफाया हो गल ओम शांति और बर्तमान देखा प्रणव आर्मिक और एम के किलर कमनक और यू समय कोनो फाइट हुआ ना सो मैं देखा थका ना
বিকজ সেইখন স্ক্রিনত মেপ চাই আছিলোঁ, মই বহুত সময় মেপ চাই আছিলোঁ, সময় দেখাব নোৱাৰোঁ। ইয়াত মেপত দেখাব লাগিব যে আজি চাওক সব স্কেটাৰ্ড হৈ গৈছে। এইচ কে ধনে ট্ৰেপ ৰিউগাক মাৰিলে, ৱল্ফ ইমান এক্সে ৰিডিপক মাৰিলে, আৰু ৰিডিপক মৰাৰ লগালগ মই একুৰেট লোকেশ্যনটোলৈ নিবলৈ চেষ্টা কৰিলোঁ আৰু ৰিডিপ গট নক আউট। আৰু অ' টু ই এক্স ইউ এল এন ডি কালকিক নক আউট কৰি দিলে। চ' বহুতে কৈ থাকে এল এন ডি মেম্বাৰ খুব দেখা বুলি, কাৰণে আজি দেখা নাই কালি কালকি নক আউট হৈছে, মৰিছে, মৰক পাছত দেখাম ভাই, হয় নহয়? বহুতে কমেণ্ট ছেকশ্যনত দি থাকে, তই অকল এল এন ডিকে দেখাওঁ, এল এন ডিকে দেখাওঁ ভাই, এল এন ডিক নন ষ্টপ দেখাই থকা 20 মিনিট এটা মোক বিচাৰি দিয়ে 30 মিনিটৰ ভিডিঅ'ৰ পৰা, মানি যাম, কৈছোঁ ন মই দোকানে চেনেল বন্ধ কৰিম পূৰা 20 মিনিট। কিন্তু গোটেই ভিডিঅ' টকা কাটি কাটি এল এন ডিক দেখুৱা, 20 মিনিট দেখা, মই 20 মিনিট দিছোঁ তোক, অ'কে? কাৰণ 30 মিনিটটো দিব নোৱাৰোঁ। চ' চহুৱেও নক আউট কৰি দিলে এল ড্ৰেগক, চহুৱে এল ড্ৰেগৰ ই এক্স চিৰ কিল কনফাৰ্ম কৰি দিলে। এয়া চহুক আমি তলত দেখাই আছোঁ, আৰু ওপৰফালে চহুৱে মাৰি থকাটোৰ ঠিক ছাইডতে আছে এটা, কালকি তলত চুচৰি আছে, অ' টু ই এক্স ইউ আছে। চ' দুটা স্কোৱাডক এখন প্ৰস্পেক্ট দিব পৰা, আৰু চহুৱে স্কোৱাড নম্বৰ 12ৰ কিল কনফাৰ্ম কৰি দিলে। আৰু অ' পি বল যে অ' পি এল এন ডি স্কোৱাড অ' পি। চ' যেতিয়াৰ পৰা লকডাউন হৈছে আমাৰ পৰিৱেশ প্ৰকৃতিটো অলপ আপগ্ৰেড হ'ব ধৰিছে। চ' গৰমো বেছি পৰাটো এফালৰ পৰা বেয়া নহয়, বেয়া হয়, অশান্তি দিয়ে, এইটো সঁচা কথা। বাট একচুৱেলি ছ'লাৰ এনাৰ্জি যিটো ন, সেইটোৰ পৰা আমি অলপ এনাৰ্জি পোৱা যায়। হ'লে হ'ব, এতিয়া বাৰু মেডিকেলৰ আস্থা চেনেল এটা খুলি নলওঁ, বাবা ৰামদেৱ আছে সেইটো কামৰ কাৰণে, আৰু বহুত ব্যক্তি আছে। চ' সমীৰ দীপ নিতুহঁতক দেখাই থাকোঁ, বিকজ তলত চহুৱে এতিয়ালৈকে বৰ্তমান একো কৰা নাই, আৰু মেপহে দেখাই আছিলোঁ, চ' মই স্ক্ৰীণটো ডাঙৰ কৰি থৈছোঁ। চ' বৰ্তমান নিতুহঁতো ওপৰৰ পৰা ফাইট ল'বলৈ আহিছে, আৰু তলত গুৱাহাটী মোহনত আছে, আৰু স্কোৱাড নম্বৰ 72ৰ এজনে মেম্বাৰ আছে, মানে চ'লো 17 বুলি ক'ব লাগিব। সমীৰ দীপ নিতুহঁতে এই তলত আপোনালোকে ড্ৰোন শ্বটত চাব পাৰে, এটা জঁপিয়াই ফুৰিছে, আৰু ইহঁতক ভিতৰৰ পৰা বৰ্তমান ইহঁতৰ পাৰ্স্পেক্টিভৰ পৰা দেখাই আছোঁ সমীৰহঁতক। সমীৰে লোকি ডেডমেনৰ লোকেশ্যনছ আই থিংক চব পাই গৈছে। গুৱাহাটী মোহনেও পেইন কিলাৰ খাই লৈছে যে চান্স পাম আৰু বজাম বুলি। এই ভাই পানী লাগি গৈছে বে, এনেকৈ পানী চেন লাগিলে ভয়ো লাগে আজিৰ যুগত। চ' শ্বাৰ্প লিঅ'ই মিষ্টাৰ নুব পপক লক আউট কৰিলে, আৰু শ্বাৰ্প লিঅ'ই মিষ্টাৰ নুব পপক, এইটোৱে নক আউট হোৱাৰ লগে লগে আমি মেপত সেইটোৱে চাওঁ যে ক'ত ফাইট হৈছে। আৰু চাওক মেপত হোৱালৈকে ৰেড ভাইব্ৰেশ্যনেই নোহোৱা হৈছে। চ' এফালে স্কোৱাড নম্বৰ 11 আৰু স্কোৱাড নম্বৰ 19ক একেলগে দেখাই আছোঁ অন দ্য স্পট, অ'কে? ত' স্কোৱাড নম্বৰ 19ৰ ইভিল প্ৰিঅ' নে কি, আৰু স্কোৱাড নম্বৰ এভি প্ৰিঅ' এভি প্ৰিঅ'। চ' এয়া সমানে সমানে ব্ৰজৰ গুলি এভি প্ৰিঅ'ই খাইছে, ডক্টৰ অজৰৰ গুলি খাইছে। চ' বৰ্তমান লুকাই আছে, আৰু আমাৰ স্কোৱাড নম্বৰ 11 আগবাঢ়ি আহি আছে, আৰু 19 ক'ত লুকাই আছে মই আপোনালোকক পূৰা বহুত ছাইডৰ হাল দেখাই আছোঁ। চ' মিষ্টাৰ নুব আগবাঢ়ি আহিছে, চ' টি চি এফ গৌতমো এইখিনিতে আছে, টি চি এফ গৌতমো বৰ্তমান ইয়াতে আছে। চ' শ্বাৰ্প লেডেন গ্ৰেনেড মাৰি দিছে, আৰু গ্ৰেনেডটো আই থিংক চ' লোকেশ্যনত নুফুটিব যেন লাগিছে, য়েছ দূৰত ফুটিছে, অ'কে? অ' ডক্টৰ জ, আৰু এইফালে লোকেশ্যনছ পাই গ'লে এতিয়া কিন্তু খেল খাতৰনাক হ'ব বুলি ভাবি আছোঁ। ইভাৱে প্ৰিয় এইফালে দুটা জেগাত দেখাবলগীয়া হৈ গ'ল, বিকজ সমীৰ ৰিদীপ নিতুহঁতৰ ফাইট ষ্টাৰ্ট হৈ গৈছে যেন মোৰ অনুমান হৈছে। য়েছ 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 য়েছ, চব জেগাতে ফাইট, চব জেগাতে ফাইট, চব জেগাতে ধৰা ধৰ। চ' এভি প্ৰিঅ' চাফা হৈ গ'ল, আৰু স্কোৱাড নম্বৰ 11 স্কোৱাড নম্বৰ 19ৰ চাফাই নাই কৰা এতিয়ালৈকে। শ্বাৰ্প লিঅ' বাচি আছে, শ্বাৰ্প লিঅ' শ্বাৰ্প লিঅ' বৰ্তমান স্মোক দলিয়াইছে, অ' স্মোক নহয় নেকি, এইটো স্মোক নাছিলে, ইটছ এ নেইড, ইটছ এ নেইড, ইটছ এ নেইড। চ' ৱাই টি গেমিং 12 প্লেয়াৰে জ্যোতি মানস 0-2 নক আউট কৰি দিলে, আৰু কিলো কনফাৰ্ম কৰি দিলে, আৰু শিলনিক এফালে লুট কৰি আছে। চ' শ্বাৰ্প লিঅ'ই কি কৰে দেখা যাওক, মিষ্টাৰ লুভতো বেলেগ ছাইডৰ পৰা আহিছে, আৰু অ' মাই গড, শ্বাৰ্প লিঅ' গট নক আউট এণ্ড দ্য ডুও ডাউন বলটে পাব্লিক, অ'কে? স্কোৱাড নম্বৰ 11 অ'পি বলটে বৰ্তমানৰ কাৰণে। চ' বৰ্তমান 3 কিলছ হৈছে 2, আৰু এফালে ওপৰত হৈছে দেখুৱাই আছোঁ স্কোৱাড নম্বৰ 5, আৰু তলত আছে স্কোৱাড নম্বৰ 3। চ' গুৱাহাটী মোহনে অলপ ছাইডৰ পৰা গুলি খাইছে, আৰু সেই সময়তে এফালে ট্ৰাইচেক্স মৃণালেও ৰয়েল গৌৰৱক নক আউট কৰি দিলে। চ' শিলনিকহঁতো আগবাঢ়ি আহিছে ফাইট ল'বলৈ, আৰু তলফালে মিষ্টাৰ এম্ব্ৰছতে ফ'স্কোপ কৰি আছে স্কোৱাড নম্বৰ 3, আৰু এফালে স্কোৱাড নম্বৰ 16 vs 5 হৈ আছে। চ' মোশ্যন ইণ্টেন্স বুলি ক'ব পাৰি, এফালে এল এন ডি মৃগৰাজহঁত আছে, আৰু এফালে সমীৰ শিলনিক ৰিদীপ নিতুহঁতৰ কেতিয়া ফাইট হয় একো গম পোৱা নাই, অথনিৰ পৰা এটা কচিংকিতে ৰৈ আছে, কিন্তু ইয়াত ফাইট ষ্টাৰ্ট হৈ গ'ল যেন লাগিছে, বিগৰাজতে স্কোপ কৰিছে। তেতিয়াই স্কোৱাড নম্বৰ 3ৰ এজন মেম্বাৰে গাড়ী লৈ আহিছে, আৰু দুজন টি ডাব্লিউ টক্সিক আৰু মিষ্টাৰ এম্ব্ৰছে পূৰা গুলী মাৰিছে, আৰু তেন্তে টি ডাব্লিউ টক্সিকে বেক ছাইডৰ পৰা গুলী খালে, টি ডাব্লিউ টক্সিক গট নক আউট।
KW টক্সিক গট নকআউট হার্ড রেসেল নকআউট কৰিছে ওকে KW টক্সিকৰ কিল কনফার্ম হৈ যাব নেকি আজি ও নো নহল ও মাই প্ৰেব কেনেকুৱা মায়া বে দৰজা পাৰ কৰি উলাই হে আকো দৰজা খুলিও লৈ যায় এইবোৰ মায়া হে মই বুজি নাপাও দেই সো স্কোয়াড নম্বৰ 3 পুশ আপ কৰি আহি আছে স্কোয়াড নম্বৰ 3 দুটা গৈছে পুৰা গাড়ীৰে আগবাঢ়ি গৈছে হার্ড রেসেল দৌৰি আহি আছে আৰু গাড়ীৰ আহা লগালগ ডমিনেটৰ অলসো গট নকড আউট হার্ড মিস্টার ফক্স এফ পি এস ওয়ার রিডিবে গুৱাহাটী জেলেনক নকআউট কৰি দিলে হেয়া পচিংকিটো ফাইট হৈ আছে এতিয়া বাট পচিংকিৰ ফাইটটো মই দেখাবলৈ সময় পাম আপোনালোকে চিন্তা কৰিব নালাগে এল এন ডি মৃগৰাজে টি ডব্লিউ টক্সিকক নকআউট কৰি দিলে পাগল নেকি নিজৰ টিমমেটক নকআউট কৰি দিলে তুমি ও মাই গড নিজৰ টিমমেটক নকআউট কৰি দিলে এইটো এই জোকটোৰ নিচিনা হৈছে বে স্মোক সে ধোঁৱা কিয় নহি আ ৰহা বেচেৰা तो मिस्टर एम्ब्रोजे बर्तमान रिवाइवल दी आसे डमिनेटरक देखा जाओ कि होय बर्तमान डमिनेटर आखोके सामने अंधेरा छा रहा है किन्तु सकुर आगत यस पोहर आही गल एकदम पूरा नेगेटिव क्वालिटी पर कलर क्वालिटी और हार्ड रसेल और यात्रा स्क्वाड नंबर 13 वर्सेस स्क्वाड न्यूक्लियर वर्सेस स्क्वाड असम और फाइट हो सीजन लागिसे यस असम लिटलतर मजा फाइट हो आसे और लेजेंडरी फले नोट पेलाइसे फले नेट पेलाइसे गुटे नेडे नेड नेड नेडियाय गइसे सो अनसोय सोल कोड अब नेडर पर नॉकआउट कर दिले और एफले टीम ब्रम कोनबा हातुरी आसे ओ माय गॉड क्या ग्रेनेड फेंका है यार इट्स ऑसम इट्स ऑसम न्यूक्लियर रॉक से सोल कोटा मुख शील्ड नहीं के गुवाहाटी मोहन टी डब्ल्यू टॉक्सिक के केटिया फूड नहीं ए माय गॉड शील्ड नहीं के गुवाहाटी मोहन शील्ड नहीं के लोकी निकला सब अरे प्लस स्क्वाड नंबर 2 वर्सेस स्क्वाड नंबर 3 स्क्वाड नंबर 2 वर्सेस स्क्वाड नंबर 3 2-3 2-3 2-3 ए खाली गाड़ी ए पूरा धड़ाधड़ गुलिया गुली आ तो लगा सांस पार की होता साइड हबो साइड हबो सो स्क्वाड नंबर 3 ओपी बोल से टोटल टीम किल होय गोल 8 स्क्वाड नंबर 2 कंप्लीट सफाया पूरा सफा कर दिले डोमिनेटर टॉक्सिक मेगराज एम्ब्रोस सब सफा और वर्तमान आसाम स्क्वाडर फाइट होय आसे स्क्वाड नंबर आई थिंक सो 13 आसीले आरो फले स्क्वाड नंबर 8 और ट्रिक्स दौरी आसे वर्तमान इनी ओके न्यूक्लियर रॉक्स और आसे यात सो बिसारी आहिसे आजि पले आसाम स्क्वाडर खेल खतमबे होय जाबो जेला आसाम स्क्वाडर दुटा माने आसे कि जानी सो न्यूक्लियर रॉक्स फुल लोकेशन पाई गई से न्यूक्लियर रॉक्स देखिले न्यूक्लियर रॉक्स फ्यूजन ऑफ नॉकआउट कर दिले बट नाइन न्यूक्लियर रॉक्स आल्सो गॉट नॉकआउट पर असम टीम गॉट क्लीन आउट असम टीम गॉट क्लीन आउट फ्रॉम स्क्वाड नंबर 13 स्क्वाड नंबर 13 ओपी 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 द चार असम स्पाकी ओपी न्यूक्लियर रॉक्स किल कंफर्म कर दिले कि कैस अंकुर আছে আর এফালে কি কেস অঙ্কুরকে দেখাই আছো আর কি কেস অঙ্কুর তলফালা বা উলফম্যান এক্সেল উলফ হিমন এক্সেল গুলিয়ে আছিলে দুফালৰ পৰা আপোনালোকে দেখিছে কি জানি ভৰিয়াকে উলফ হিমন এক্সেল কিবা সাইড কাটি দিলে সাইড নকটা হেতেন তাৰ গটিয়া পটিয়া সব ফাটি গল হয় সো নাইস ওয়ার্ক বয় নাইস ওয়ার্ক তুমি আচ্ছি তৰসে আপনে বলস কো বচা লিয়া আর খুতৰ নম্বৰ এতিয়া কো সমীৰ ৰিডিম নিতু হতৰ ফালে আগবাঢ়ি গৈছে আর উলফ হিমন এক্সেল বেলেগ এটা সাইডৰ পৰা ফ্ল্যাঙ্কিং কৰিবলৈ গৈ আছে নেকি মই বুজি পোৱা নাই বাট তেরি স্কোয়াড নম্বর 17 ওর সুন আরো দুটা মেম্বার আছে নিজ টিমমেটক এরিয়াত অকলে হিরো হবলে আর কি কারণ হব পারে বলি আপোনালোকে ভাবে মোক কব সুন সো সিল নিকে স্কোয়াড নম্বর 17 ওর নাম্বার মানে সোলো 17 ওর নাম্বার লোকেশনস পাই গৈছে আর সোলো 17 গট নকড আউট আর এফালে রিডিপ হৈ গৈছে সিল নিকক তল দেখাই আছো সিল নিকে স্টপ কৰি আছে কি কে সংকুর বাসার কোনো চান্স নাই বিকজ কি কে সংকুর স্কোয়াড ইয়াত নাই তো ধুনিয়াকে বোম সোমবোৰ উৰি গৈছে আৰু কি কে শংকুৰ চাফা বলটে পাব্লিক নিতু অপি ৰেডি পাৰো শিল নিকে বঢ়িয়া হিলি আছে ওপৰত হিলি আছে আৰু হিলা এন হিলিয়ে আছে সো উলফ হিমন এক্সে ভয়ে ভয়ে ৰৈ আছে যে কি কৰিব ভাবি আছে যে মই কিয়া কৰো মই কিয়া কৰো মই কিয়া কৰো আৰু ক্যাপ স্পাইডাৰ নে টিসিএফ গটে নে কিছলে গটে নে গুটে গটে এবং নকআউট কৰি দিলে এফালে সবে সিলিব রিকু হে টেকা বেয়া খামি আহিছে বে যি নহওক আজি কমেন্টারিটো আপোনালোকে এনার্জেটিক নাই হওয়া বুলি ভাবিছে নেকি আকৌ নাই হওয়া বুলি যদি ভাবিছে অলপ শেয়ার বাখর করা টাইম আহি গৈছে স্টার্ট রোল আউট স্কোয়াড নম্বর 15 তল তল আই আছে আহ হা হা স্কোয়াড নম্বর 1 আছে শিল নি কি আর আছে ওকে দুটা দুটা গুলোপিয়া স্কোয়াড দেখাই থৈছো ওকে আপনি স্ট্রবেরিয়া দুনিয়া না তাই অর জাকে বানাও ওকে
সো রেড জোনত আছে বর্তমান স্কোয়াড নাম্বার 16 আর সোলো 5 আর এইফালে স্কোয়াড নাম্বার 11 আর 8র মাঝত ধামা চকরি হয়ে আছে বলি কবই ন আরো আছে মানু মানুহে মানু উলফি মান এক্স নাইস ওয়ার্ক সামি টু নাইস ওয়ার্ক সামিৰৰ চকু মানিছো ভেরি ওয়েল ডান ভেরি ওয়েল ডান সো এটা স্কোয়াড নাম্বার 11ক দেখাই আছো বিকজ ইহতে মেপৰ ওপৰত তিনো ধামা চকরি কৰি আছিলে खिड़की पार हम नजाने शेष दरा जाओ नकआउट हो गल फिडाटो डालमार ट्रेप्स प्राइज स्कुआड नम्बर इलेवेनर एजर किल कनफार्म कर एजर किल मैं स्कुआड नम्बर इलेवेन साफा बोलते पब्लिक सो स्कुआड नम्बर 15 वर्सेस 8 फाइट हम इतना 15 बर्तमान टेप ट्रेप रियुगा अल्सो गट नकआउट रियुगा न इट्स हेज टू वि रायुगा मोर इतना अनुमान इतने बेसि भाग बेब्लेडर पर नाम लैसे रायुगा Do you know Ryuga? One of the strongest Beyblader in Beyblade Metal series. Eldrago was in the third. Okay, so Gully Mara is here. The last squad number 8 of the Hasu. Face to face. Oh my god, even Hamia Hill can make a hobby. More viewers, bros, and more videos. I Hamia Hill. Oh, there is a more comment section on more voice to Bapa Manuzan Ulalo. মই কৈছোঁ আৰে ভাই এনিমেটেড কৰি আছোঁ কাৰণে মানুহে চাই আছে যদি ৰিয়েল ভইচ দি দিওঁ ন মোৰতো সন্দেহ আছে দহটাই চাব কি নাই বিকজ মোৰ ৰিয়েল ভইচটো মই নিজে ইমান ভাল বুলি নকওঁ মই নিজৰ প্ৰশংসা আজিলৈকে কৰাও নাই নকৰোঁ চ' স্কোৱাড নম্বৰ 8 এইফালে ফুল ফৰ্চত আহি আছে আৰু স্কোৱাড নম্বৰ 15 পলোৱাৰ ধান্দাত আছে বিকজ স্কোৱাড নম্বৰ 8 জ'নৰ ভিতৰত সোমাই গ'ল আৰু লাষ্টৰ জ'নকেইটা অকণমান খাতাৰনাক হয় চ' ট্ৰেপ ঘোষটো আগবাঢ়ি আহিছে স্কোৱাড নম্বৰ 8 কি দৌৰি থাকিম বুলি ভাবিছা নেকি যি হওক ইয়াতে দৌৰিয়ে থাকিম বুলি ভাবিছে ভাল কথা বহুত ভাল চিন্তাধাৰা অ'কে এবাৰ ট্ৰেপ গ্ৰোছ অকলে আজাই গাড়ীত গাড়ীখনৰ EMI ভৰিব আছে এতিয়াও ভৰা কমপ্লিট হোৱা নাই চ' অকলে যোৱাটো বহুত জৰুৰী বিকজ যদি এখন গাড়ী জোনৰ ভিতৰত এৰি থৈ যায় উচকা পাপ্পা উচে ছোড়েংগে নেহি চ' অ' মাই গড অ' মাই গড তিনিটা ফ্লেয়াৰ ড্ৰপ তিনিটা ফ্লেয়াৰ ড্ৰপ ইয়াত কুবেৰৰ খাজানা আছিলে নে ক'ৰবাৰ গাণ্ড খানা মাই গড বে গোটেই তিনিটাই খালী বুলিয়ে ক'ব পাৰে মাত্ৰ এটাত অগ এটা আছেগৈ মানে স্কোৱাড নম্বৰ 25 পূৰা ধনী হৈ আছে আৰু সিহঁতৰ ওচৰত স্কোৱাড নম্বৰ 8 গৈছে স্কোৱাড নম্বৰ 8 গৈছে স্কোৱাড নম্বৰ 25 পিছা কৰা পিছা কৰা অ'কে চ' স্কোৱাড নম্বৰ 25 এতিয়া দুখন স্ক্ৰীণত আছে চ' মই এখন স্ক্ৰীণ নাইকিয়া কৰি দিছোঁ অ'কে টেষ্টমেণ্ট অভিজিতত আছে আৰু স্কোৱাড নম্বৰ 25 আঠৰ পিছা কৰিব যেন লাগি আছে নাই কৰিব লাগে বিকজ জ'ন আহি গৈছে আৰু ইমানখিনি লুট কৰি জ'নত মৰাতকৈ মই ভাবোঁ অলপ মাৰি মোৰ ভাইহঁত আৰু কাৰণ তহঁতৰ টীম কিল এতিয়ালৈকে জিৰ' চ' চবৰ লগতে হেভি হেভি ইকুইপমেণ্ট চবৰ লগতে হেভি হেভি ইকুইপমেণ্ট আৰু ফিডাটো ডেলমাহঁতে ইয়াত লোকেশ্যন লৈ লৈছে স্কোৱাড নম্বৰ 8ৰ আৰু স্কোৱাড নম্বৰ 25 চাওঁ ডাইৰেক্ট চোৱা হয়নে কাৰোবাক মাৰিবলৈ পায় যদি মাৰিবলৈ পায় আৰু খাজানাখিনি লোকৰ হাতত এৰি দিয়া নিচিনা হ'ব চ' দেখা যাওক কি হয় চ' এই স্কোৱাড নম্বৰ 8 এইটো লোকেশ্যন পাইছে কিজানি আৰু তলফালে স্কোৱাড নম্বৰ 15ৰ গাড়ী ফচি গ'ল স্কোৱাড নম্বৰ 15ৰ গাড়ী গ্লিটছৰ মাজত ফচি গ'ল এনেকুৱা হ'ব এই গ্লিটছৰ মাজত গাড়ী ফচি গ'ল জ'ন আহি আছে চ' স্কোৱাড নম্বৰ 10ৰ ভাস্কৰ তলত আছে তলত মানে ঘৰৰ তলত আছে কাৰ তলত থাকিব চ' ট্ৰেপ ক্ৰছত বৰ্তমান গাড়ী চলিবলৈ ইমান খামিক আহিলে কেনেকৈ হ'ব বে চ' স্কোৱাড নম্বৰ 13 আৰু 10 ওচৰে পাজৰে আছে 3 নম্বৰৰ গেপত আছে স্কোৱাড নম্বৰ 21ও লোকেশ্যন পাই গৈছে এফালে এফালে নিউক্লিয়াৰ এণ্ট্ৰন আছে আৰু বট হাৰেনে ট্ৰাইছেক্স স্মোকক নকআউট কৰি দিলে আৰু নিউক্লিয়াৰ এণ্ট্ৰনে এফালে লোকেশ্যন পাই গৈছে আৰু এফালে মিষ্টাৰ অঞ্চল স্কোপ কৰি লৈছে পিটাৰ ডেলমিয়াক আৰু এফালে স্কোৱাড নম্বৰ 21ে ভাবিছে ফুল ফৰ্চত আহিম বুলি আৰু লেজেণ্ডে এতিয়ালৈকে লোকেশ্যন পোৱা নাই ফিডেটো ডেলমাই টেষ্টমেণ্ট অভিজিতৰো নকআউট কৰি দিলে অ' মাই গড ট্ৰেপ প্ৰাইজ এণ্ড ট্ৰেপ ঘোষ্ট ট্ৰেপ ক্ৰছ ইজ অলছ' হিয়াৰ বট লিগ কানে ফিডাটো ডেলমাক অ'কে নাইচ ভেৰি নাইচ অ'কে সমীৰ চিলনিক নিতু ৰিদীপ সিহঁতেও আহি গৈছে বৰ্তমানলৈকে ইয়াত অ' মাই গড জেলে বে অপে গড নকআউট বাই মিষ্টাৰ অংশু আৰু বৰ ধ্ৰুৱকো দেখাই আছোঁ বিকজ একেডোখৰতে চব ফাইট হৈ আছে চ' লেজেণ্ডে শ্লাইড গুলি খাইছিলে চ' বৰ কাৰেণ্ট পিটাৰ ডেলমাক নকআউট কৰি দিলে গ্ৰেনেডৰ পৰা
আর এফালে বহুত ধ্রুবয়ও তরফালে চাই আছে সাপোর্ট লাগে দুখন স্ক্রিনত চাই থাকক দে কারণ মই দুখন স্ক্রিনত কমেন্ট্রি করাটো মোৰ বাবে অলপ অসম্ভৱ হৈ যায় সমীরক নকআউট কৰি দিয়া গৈছে আর ই কি কৰি আছে আৰু ই কৰি কি আছে মুখামুখি অংগৰখন বহুত হৰেন আৰু এই কবই নাপালো জহনি জাগিতা तो जेलेबी ओपिए फुल स्पीड गाड़ी चलाई गई है और फुल स्पीड गाड़ी चलाई गई कार घर एक साइड गई हूमुए देखे हिसाब ना और एफाले बहुत हरेन आस तलफाले पूरा हेल्थ लैसे एफाले समीर गोड रिवाइव और एफाले स्क्वाड नंबर 13 फुल फोर्स आस भावते स्क्वाड नंबर 13 गाड़ी गई है सो ये ट्राइस एक्सप्रिनल सो बहुत लिंकनो आज सो रिडिफो आज और एफाले ट्राइस एक्सप्रिनल सो भाई स्क्वाड नंबर 16 13 ये एरी निद और स्क्वाड नंबर 8 इतना सफाया हो गल नंबर 25 ओपी बोलते सो 25 बर्तमान टीम किल हो गए 4 और समीर रिडीम नीतु हते तक अकले नेरिबो एतिया साउ गेटर चेजिंग भिडिओ जितु मय फर्स्ट टाइमर कारणे इन मूर आमार चेनेलर पबजी हिस्ट्रीट होइसे स्क्वाड नंबर 16 वर्सेस स्क्वाड नंबर 13 और कि कम रेज गियर बोली कम लगे म्यूजिक दिन नथाको बारु ओके सो स्क्वाड नंबर 13 वर्सेस 16 এতিয়া ফুল যুদ্ধ ক্ষেত্র আরম্ভ হয়ে গেছে স্কোয়াড নম্বর 16 ইমান গাছ আছে স্কোয়াড নম্বর 13 আমি খুদাই নেরু বলে খেলি গেছে আর এতিয়া সব কারু কার ফাইট পুরা রেজ গিয়ার ইটস রেজ গিয়ার অন আ রাঙ্গেল রেজ গিয়ার অন আ রাঙ্গেল অ্যাঙ্গেল ইট রেজ গিয়ার ইটস আল্টিমেট রেজ গিয়ার দ্য আল্টিমেট রেজ গিয়ার উই হ্যাভ এভার সিন ফুল ফোর্স ফুল ইন্টেন্স পুরা মারামারি হয়ে গেছে একেবারে 16 ভার্সাস 13 16 ভার্সাস 13 গুলিয়া গুলি তমাম গুলি বাড়ি বাফার স্ক্রিন 13 এপিস ফালে ঘুরি মারিছে আর সুপার স্ক্রিন রেডি বটে ফ্রন্টালে মারি আছে চাকু ছুরি তাওয়া জিজি আছে মারিছে লেজেন্ডে ফুল স্কোপ কই মারিছে আর তেলে তে স্কোয়াড নাম্বার 16 এর গাড়িও নুরতিলে স্কোয়াড নাম্বার 16 এর ড্রাইভার ওপি ওপি বলতে স্কোয়াড নাম্বার 16 এর ড্রাইভার ওপি বলতে গাড়ি উলতি নুখুয়াকে চলাই দিলে 13 এর ড্রাইভার ওপি বলতে আর এইখিনতে আমার কার চেজিং সমাপ্ত হল বিকজ এটা দুটা স্কোয়াড বেলেক বেলেক সাইডে যাব স্কোয়াড নাম্বার 13 ঠিক আছে পাহাড় ফালে और स्क्वाड नम्बर 10 आगे से एनेकवा स्प्लिट स्क्रीन देखिया हो गल बिकज दुखन कारक परफेक्ट रोटेशन पर देखा और स्क्वाड नम्बर 13 आई पाए गल पहाड़ी ऊपर ओके बर्तमान 40 बाजि से बर्तमान 40 बाजि से 13 टीम मेप चाक क्रमान्वे सर से द मेप इज गेटिंग श्रिंकिंग और टीम लेजेंड एक्स सी जे आज बर्तमान सो ये लेजेंडो आए इतना सो स्क्वाड नम्बर 1 और आर्क उके एम एच रॉक नकआउट कर दिले सो एल एंड डी वार्कअप जोर भर दौड़ी आस एल एंड डी कल्कीहत आर कल्कीहतक एबार सौ स्क्रीन में देखा बिकज सहक डांगर स्क्रीन में देखाले आजिकाल मानुर प्रब्लेम है अरे भाई फाइट जोने लो मैं सहतक तो देखाम न और तार मजते कि मिसे हो जाए मिस हुआ गिटार तो मोर ऊपर अलग आखेज आसे तक मोर कबलगे एक ना भाई मैं सबर फाइट देखा नो और मेपत के विचार नपाव तुम लोग इन स्पीड फाइट करा सो आज पुनर आफ्टार द विकेंडी मेच आज पुनर आको टीम एल एंड डी वर्सेस टीम डेड जोन हो गई से ओके टीम एल एंड डी वर्सेस एगेन टीम डेड जोन हो गई से देखा जाओ सोहुए नीटूक नॉकआउट कर दिले सो समीरे फ्लैंक करे निकी ना डायरेक्ट सीधा आहिसे एफाले सोहु आहिसे बट समीर गुली सोहु नॉकआउट हो गल एंड समीर अल्सो गॉट नॉकआउट बाय कल्की एंड समीर तो किले कन्फर्म हो गल बट सोहु तो साइड लुकाय आसे सो देखा जाओ कि है और कल्की पूरा लुकाय आसे अरे फले सील्ड निके ओ माय गॉड सील्ड निके टीम लेजेंड जीत से जब ना और ये आई थिंक सो कल्कि अकले आसिले हबला और शेष टीम डेथ जोन ओपी और रेस्ट इन पीस टीम लेजेंड्स नेवर डाई मुरे क्लैन होय बट तोती केले मोरी थकिली हबो बारो कोनो कथा नाय लागी मेली मोरीसा गोरिके गौरवर कथा मीरामानर इस्ता नामी लय तुमा लगे पायख खाइ दिया नाय अच्छा टीम रिमेम्बर मी ये बहुत हरेनक ओके सो हार्ड मिस्टर फॉक्स एफपीएस बॉट लिंकनक सो टीम अखम हिरोमानक देखा आसो वाइडी गेमिंग 12 पिक देखा आसो वार्ल्ड अखतक देखा आसो अखम रूपज्योतिओ आसे सो थिंग्स आर गेटिंग गुची गुची सो स्क्वाड नंबर 10 वर्सेस स्क्वाड नंबर 21 होय आसे 21 आई थिंक सो लोकेशन पाइ गयसे सो प्रणव आर्मी तलफले आसे भास्कर तलत आसे जेलेबी ओपीए गान सान पिथित लय लयसे भास्कर आसे यात एकदम ऊपर उठी लैसे और ओए माय गॉड बढ़िया लोकेशन लुकाय लैसे ये तो लोकेशन आमी जानू खाली मैं खेला हाथ नेट पेलाय दिलू है तक बिकज ये तो लोकेशन मोक फास्ट मोर बॉस है ही कैसे मोर बॉस
এণ্ড ভাস্করে ধুনীয়াকে কেম্পিং কৰি আছে বিকজ এই ভাস্করহঁতৰ টিমৰচোন চব জীয়াই আছে চ' ইমান কেম্প কৰাৰ কোনো প্ৰয়োজনেই নাছিলে চ' স্কোৱাড নম্বৰ 21 স্কোৱাড নম্বৰ 10ক ধুনীয়াকৈ বিচাৰি ফুৰিছে ধমা চকৰিকে আৰু কাবাক দেখা পাই গ'ল যেন মোৰ কেলে লাগিছে বাৰু ৱাৰ্লকে এছ কে ধনক নক আউট কৰি দিলে এতিয়া সেইটো মই দেখাব নাপালোঁ সেইফালে এম কে কিলাৰমেন আছে হাৰ্ড ৰেচেল আছে YT Gaming 12P হৈ আছে এফালে এলেক্স বাবুৱে স্কোপ কৰি আছে বাট মামু মানুহ বিচাৰি পোৱা নাই মামুহে ওলাই গৈছে অ' মাই গড এনেকৈ কেনেকৈ হ'ব চ' ট্ৰেপছ প্ৰাইজেনো স্কোপ কৰি আছে সন্মুখত স্কোৱাড নম্বৰ 10 আৰু 21 আছে কাক গাত লাগে কোনো চিন্তা নাই মুঠতে গুলিয়াব লাগে বুলি জানে চ' স্কোৱাড নম্বৰ 15 আৰু 16 দুটাই জীয়াই আছে স্কোৱাড নম্বৰ 10ও জীয়াই আছে অ' মাই গড ইবাৰ হাবি এই গৰমে হামি হুৱাই হুৱাই কি কৰিব উঠা এনেকৈ যদি কমেণ্টৰি কৰোঁ মোৰ বাৰু ভিডিঅ' কোনে চাব ৰাজীৱ টীম অসম হিৰণ তাতে কিছুমানে কয়ে বোলে মিছা ক'লে কিডাল হ'ব আপোনাৰ ভইচটো মোক ভাল নালাগে লোল অ'কে ট্ৰেপ গ্ৰছ আছে ট্ৰেপ প্ৰাইজেন আছে প্লেজনে অসম ৰুজুটিক নক আউট কৰিলে প্লেজনে ডি জে মটেক নক আউট কৰিলে এলেক্স বাবুৱে ৰাজীৱক নক আউট কৰি দিলে এইখিনি মই পঢ়িবলগীয়া হৈছে বিকজ মই ফাইটাই দেখ পালোঁ ক'ৰ পৰা পাহাৰ পৰা পৰি এইচ কে ধন নক আউট হৈ গ'ল আৰু এফালে টীম অসম হিৰণ নক আউট হৈছে এম কে কিলাৰমেন ইয়াত আছে এল এন ডি ভাৰ্গৱো আছে লেজেণ্ডেও স্কোপ কৰি আছে আৰু প্ৰণৱ আৰ্বি 99 ভাস্কৰক নক আউট কৰি দিলে প্লেজনে ডি জে মোটে খিল কনফাৰ্ম কৰি দিলে আৰ টি ভি চিবাৰে এইচ কে ধনৰ প্লেজনে অসম ৰূপজ্যোতি কি আজি অসম টীম ইমান বেয়াকৈ মৰিলে নেকি মিষ্টাৰ অঞ্চুৱে স্কোপ কৰি আছে আৰু এতিয়া মাৰিব চাই থাকক চাই থাকক মজা অসম এছ আৰ কে এয়া চুচৰি আছে চাওক ছেকেণ্ড শ্বটটো লাগিব এতিয়া এইটো চাওক মিষ্টাৰ অঞ্চু অপি বলতে মিষ্টাৰ অঞ্চু অপি বলতে অকল মাৰিব পাৰিলে উপি নহয় এনেকৈ মাৰিব পাৰিব লাগিব হাৰ্ড ৰেচেল ৰাজিল ৰাজীৱ হাৰ্ড ৰেচেলে জেলেবি অপি মাই গড এই দুৰ্গা পূজা আগতে আনি দিব যেন লাগিছে জেলেবি চেলেবিৰ পৰা অ' মাই গড হাৰ্ড মিষ্টাৰ ফক্স এফ পি এছ অপি বলতে অপি বলতে এইটো স্নাইপাৰ শ্বটটো মই মানিছোঁ এইটো স্নাইপাৰ শ্বটটো মাৰিছোঁ ডাইৰেক্ট হেড শ্বট পাঁচ হেড শ্বট চ' হাৰ্ড মিষ্টাৰ ফক্স এফ পি এছে অ' মাই গড কিয় গ্ৰেনেড গৈ আহে বেকাকৈ হ'লেও গৈছে বঢ়িয়া অ'কে এইফালে স্কোৱাড নম্বৰ 21ৰ প্ৰণৱ আৰ্মি ঠিকে আছে আৰু বেলেগ এটা মেম্বাৰ চুচৰি আছিলে চ' প্ৰণৱ আৰ্মিয়ে স্কোপ কৰি পূৰা গুলি আহিছে বাট লগাব পৰা নাই এইফালে লেজেণ্ড আগবাঢ়ি আহিছে আৰু তলত প্ৰণৱ আৰ্মি আগবাঢ়ি আহিছে চ' লেজেণ্ডে গুড়ি খাইছে আৰু লেজেণ্ডৰ অকণমান হেল্থৰ লগত লেজেণ্ড জীয়াই আছে আৰু লেজেণ্ড গট নক আউট ফ্ৰম শিল্ড নিক এলেক্স বাবু কিল কনফাৰ্ম হৈ গ'ল প্ৰণৱ আৰ্মি তলত এতিয়াও দৌৰি আছে সি দৌৰাৰ বাহিৰে অন্য একো কৰি থকা নাই আৰু নিউক্লিয়াৰ অক্স গট নক আউট টীম ৰিমেম্বাৰ মিয়ে নিউক্লিয়াৰ নাইট্ৰনক কিল কনফাৰ্ম কৰি দিলে নিটুৱে চাওফাক নক আউট কৰি দিলে ফ্ৰম অগ চ' শিলনিক আছে বৰ্তমান আৰু তলত নিতুক দেখাই আছোঁ নিতুৱে এফালে মলি পেলাইছে আৰু আকৌ নিতুকে দুটা জেগাৰ পৰা দেখাই আছোঁ সেইকাৰণে এটা জেগাত ড্ৰোন শ্বট লগাই দিছোঁ আৰু যাতে দেখা পায় যে স্কোৱাড নম্বৰ 14ৰে ৰেষ্ট লৈ আছে আৰু স্কোৱাড নম্বৰ 13ও আছে তাতে ইটছ 13 নট ইটছ 18 চ' চাওফা গট ৰিভাইভড চ' কোনোবা গাড়ী লৈ আহিছে কোন আহিছে গাড়ী লৈ কোন সেইজন সদাশয় ব্যক্তিজনে গাড়ী লৈ আহিছে চোর কি দাড়ি মে তিনকা পেট ফুলা দিয়া মেরা বেঙ্কা কি ব্যান কি লড়ি যে ইমানকে মানে ওপেনত মারামারি হব না পায় আর মিস্টার ফক্স এফ পিএসে ট্র্যাপ প্রাইজেরক ব্লাস্ট করে ফুটাইলে আর মিস্টার ফক্স এফ ট্র্যাপ প্রজকে ফুটাই দিলে সবকে ফুটাই দিলে সো ট্র্যাপ টিমর ইয়াতে ফুটনি হয়ে গেল আই মিন ফুটি খতম সো এলেন লেজেন্ড ইয়ার আছে আর অংশু জিয়াই আছে আর এফালে 3 নম্বর হার্ড মিস্টার ফক্স এফ পিএস আছে বর্তমান ওকে টিম বি আর এক্স রিমেম্বার মি স্কোয়াড নম্বর 3 স্কোয়াড নম্বর 60 রক স্কোপ করেছিল আর এফালে হার্ড এক্সপোজ পিএস সবে এক জায়গা দেখা থাকলে তো নহব সো জায়গা হলুয়ার বহুত প্রয়োজন আছে প্রণব আর্মি 19 উচরে আছে ওয়ার্লকে শিল নিকক ফ্রম গ্রেনেড নক আউট করে দিলে আর লেজেন্ডে উচরে রয়ে আছে মকে একা ফায়দা উঠাবলে সো হার্ড মিস্টার ফক্স এফ পিএস আছে শিল নিক গট রিভাইভ ফ্রম রিবি রিডিপ তাম বম্বারি হয়ে গেছে বম্বারি কি শুরুয়াত হয়ে চুকি আদি বাজা ফুট নিলে লাগি হে ওকে নিতুয়ে প্রথম এস আর কে নক আউট করে দিলে নে নহলগে নহল হয়ে গল হয়ে গল হয়ে গল হয়ে গল হয়ে গল কনফার্মেশন পাই গলো সো নিতু সুসরি আছে বর্তমান টি বি আর এক্স রিমেম্বার মি হতাহি পাই গেছে চাওফাও সুসরি আছে মুঠতে আজি সব সুসরিম নেক্সট জেনারেশন থাকক না থাকক আমি কিন্তু গেমর জেনারেশন তো শেষ করিয়ে দিম চ' শিল নিকট আছে চাওফাহত আছে আৰু চাওফাই ঠিক নক আউট কৰিলে আৰু চাওফা অলছ গট নক আউট ইয়াকে কয় কাৰ্মা কাৰ্মা ইছে বিচ তোমাৰ কাম হৈ গ'ল ফিনিছ চ' নিতু এই চাওফাক নক আউট কৰি দিলে
সো এফালে স্কোরবোর্ড খন চাই লওক, বৰ বেছি স্কোয়াড নাই, সাফাই হল আৰু সবে ফালৰ পৰা। ও মাই গড, ট্ৰেপ ঘৰটো নকআউট কৰিলে ট্ৰেপ ঘৰতে টিম বি আৰ এছ, ৰিমেম্বাৰ মিক আৰু ৰিমেম্বাৰ মি, ভালকৈ ৰিমেম্বাৰ কৰিব তোমাক, আৰু নিতু এইটো কি গ্লিচ বতা ধৰি গৈছে। অ'কে, সো ট্ৰেপ ঘৰৰ ভাগ্য ভাল, ইমানো ভাল বুলি নকওঁ, গাড়ীৰ ওচৰত আছা বাচ্চা, বি কেয়াৰফুল। সো নিতুৱে আৰ কুইকক ক্লিল কনফাৰ্ম কৰি দিলে আৰু বৰ্তমান নিতু বাচি আছে। সো ট্ৰেপ ঘোষ্ট ইনচাইড দ্য জোন হৈ গ'ল, আৰু ইনচাইড দ্য জোন হোৱাই আটাইতকৈ ডাঙৰ বিপদ, কাৰণ এতিয়া ট্ৰেপ ঘোষ্টৰ ক্লিল কনফাৰ্ম হৈ গ'ল। প্লে জোনৰ পৰাই হ'ল চিল নিকেও এফালে নকআউট কৰি দিছে। প্লে জোনে আৰ টি ভি আচিভাৰকো ক্লিল কনফাৰ্ম কৰিলে, প্লে জোনে এক্সকিউল উইল কুইন টিনকো, আৰু এফালে চিল নিকে আৰু ৰিডিপেও মজা মাৰি আছে। হাৰ্ড আছিলে, অনুমানিক মাৰিছিলে, একো ডেমেজ পৰা নাই। হাৰ্ড আছিলে, অনুমানিক মাৰিছিলে, একো ডেমেজ পৰা নাই। সো হাৰ্ড মিষ্টাৰ ফক্স এফ পি এছেও পূৰা দি আছে অমৰ পৰা, ধমা ডম ডম ডমা ডম। পাবজি কে ইজ বেটল গ্ৰাউণ্ড মে আপকা স্বাগতম, বম বমা বম বম। সো হাৰ্ড মিষ্টাৰ ফক্স এফ পি এছে গাড়ী লৈ গৈছে। সো সো স্কোয়াড নম্বৰ 16ৰ ওচৰলৈ আহি আছে যেন মোৰ কেলে লাগিছে। সো নিতু ভাল টাইমত লুকাই দিলে, নিতুক মই তলৰ স্ক্ৰীণৰ পৰা নিতুৰ কমেণ্টেৰী কৰি আছে, এইফালে ফালে স্কোৱাড নম্বৰ 3 স্কোপ কৰি নিতুক মৰাৰ চেষ্টা কৰি আছে, বাট মাজত ধোঁৱা অহাৰ কাৰণে নিতু একোৰেট লোকেশ্যন লুকাব পাৰে। আৰু হাৰ্ড মিষ্টাৰ ফক্স এফ পি এছ গট নক আউট ফ্ৰম নিতু, আৰু নিতুতে হাৰ্ড মিষ্টাৰ ফক্স এফ পি এছৰ কিল কনফাৰ্ম কৰি দিলে, আৰু এইফালে নিতুৰ গাত গুলী মাৰিছিলে যদিও ইমান নালাগিলে, নিতুৱে ধুমাত ধুম লুট লৈ আছে। সো হাৰ্ড ৰাছেল আৰু টিম ৰিমেম্বাৰ এক্স নি আছে, আৰু চিলনিক গট নকআউট, নকআউট মানে চিলনিকৰ কিল কনফাৰ্ম হৈ গ'ল। Oh my god, ইহঁতৰ টিম কিল 18, ইটছ ভেৰি গুড। আৰু হাৰ্ড ৰাছেলৰে কিল হৈছে কমপ্লিটলি 9 কিল, ইটছ ভেৰি নাইচ, ইটছ ভেৰি নাইচ, আই এম প্ৰাউড অফ ইউ। আৰু সমীৰ ডি ভিত নিতুহঁতৰো টিম কিল 15, ইয়াতেও ভাল খেলিছে, ইয়াতেও ভাল খেলিছে, ভেৰি নাইচ। তো ইহঁতে বৰ্তমান গাড়ী আগুৱাই লৈ গৈছে, আৰু ইটছ গন বি ডিচাইডিং মেচ, বিকজ দুটাই টিম আছে, আৰু গৈ ইহঁতে গাড়ী ইহঁতৰ পৰা ফুটাই দিলে, এণ্ড ইটছ এণ্ডেড। ৱেল ডান, ৱেল ডান টু এভৰি ওৱান, ইটছ অসম, ইটছ অসম।